এখন বিলাসী বাহন তথা চাৰিচকীয়া বাহন সকলোৱে বিচাৰে আৰু বাহন এখন লাভ কৰিবৰ কাৰণে কিছুমানে টকা খৰচ কৰি পেলাই বাহন এখন কিনে আন একাংশই বিভিন্ন সময়ত আমি দেখিবলৈ পাইছোঁ লটাৰীটো চাৰিচকীয়া বাহন লাভ কৰে কিন্তু মই য'ত এতিয়া উপস্থিত আছোঁ আৰু মোৰ পিছফালে যি গাড়ী যি বাহন আপোনালোকে দেখিবলৈ পাইছে থাৰকে ধৰি এলটকে ধৰি যি তিনিখন বাহন আপোনালোকে দেখিবলৈ পাইছে মোৰ সহযোগীয়ে দেখুৱাইছে এই বাহনকেইখন আপোনালোকে না লটাৰী কৰি লটাৰীৰ টিকট কাটিব লাগিব না আপোনালোকে পইচা খৰচ কৰিব লাগিব এই তিনিখন বাহন আপোনালোকে লাভ কৰিব কেৱল মাছ ধৰিয়ে কেৱল মাছ ধৰাৰ বিনিময়তে এই বাহনকেইখন আপোনালোকে লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এনেকুৱা ধৰণৰ এখন মাছ মৰা প্ৰতিযোগিতা অনুষ্ঠিত হৈছে গোৱালপাৰা জিলাৰ দৈনৈ নিকটৱৰ্তী ছটমাতীয়া অঞ্চলত আৰু এই ছটমাতীয়া অঞ্চলত যিয়ে সৰ্বাধিক সৰ্ববৃহৎ আচলতে মাছটো লাভ কৰিব সেইজন প্ৰতিযোগিতাই প্ৰতিযোগীয়ে লাভ কৰিব এইখন থাৰ বাহন আৰু যি মাছ ধৰিবৰ কাৰণে এতিয়া মোৰ সহযোগে যদি দেখুৱাবৰ কাৰণে সম্ভৱ হয় চাৰিটাকৈ পুখুৰীত মাছ ধৰিবৰ কাৰণে উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যৰ পৰা অসমৰ লগতে আচলতে মেঘালয় নাগালেণ্ড অৰুণাচল মিজোৰাম পশ্চিমবংগৰ পৰাও ইয়াতে প্ৰতিযোগীসকল অহা আমি পৰিলক্ষিত হৈছে দেখিবলৈ পাইছোঁ আৰু যোৱাকালিৰ পৰা প্ৰতিযোগীসকল ইয়ালৈ আহিছে আৰু সকলোৰে এটাই আশা আচলতে মাছ ধৰি পেলাই এখন বাহন তথা বিলাসী বাহন এখন যাতে তেখেতসকলে লাভ কৰিব পাৰে তাৰ কাৰণে তেখেতসকলৰ ইয়াতে আহি উপস্থিত হৈছে আৰু লোকে লোকাৰণ্য হৈ পৰা এক পৰিৱেশ আমি মোৰ সহযোগী আপোনালোকক দেখুৱাইছোঁ চাৰিটাকৈ বৃহৎ পুখুৰী চাৰিটাকৈ বৃহৎ পুখুৰী আৰু এই বৃহৎ পুখুৰীত তেনেধৰণে যি মাছ তেখেতসকলে ধৰিছে আৰু সকলোৰে এটাই আশা যে তেখেতসকলৰ বাহন এই যি বাহন আছে এই বাহনসমূহ তেখেতসকলে লাভ কৰিব গতিকে আয়োজক সমিতিৰ লোকসকল আমাৰ সৈতে আছে তেখেতৰ পৰা পোনে পোনে মই জানিবৰ কাৰণে চেষ্টা কৰিম বিভিন্ন সময়ত আমি দেখিবলৈ পাইছিলোঁ দাদা লটাৰী টিকট কাটি পেলাই বাহন পায় এনেকুৱা ধৰণৰ বিভিন্ন হেৰি পাইছিলোঁ আমি কিন্তু মাছ ধৰি পেলাই এখন সাৰ বাহন লাভ কৰাটো সঁচাকৈ আচৰিত নহয় হয় এইটো মানে বহুত জেগাত মাছ মৰা মানুহক কৈছিলে ঘৰত যে কাম কাজ নাই অকল মাছ ধৰি থাকে ঘৰত মানে তেওঁলোকৰ মানে এটা বেয়া পৰিৱেশ এটা সৃষ্টি হৈছিলে কথা শুনা হৈছিলে আজিৰ দিনত মাছ মাৰিও যে এটা ভাল পুৰস্কাৰ পাব পাৰি সেইটো এতিয়া প্ৰমাণ হৈছে এইটো মেঘালয়ৰ পৰাই ষ্টাৰ্ট হৈছিলে একচুৱেলি অসমত মই ক'ব গ'লে প্ৰথম মই ডাঙৰকৈ মই কৰিছিলোঁ হয় আজি তিনি তিনি চাৰি বছৰ হৈ গ'ল

অসমতো গোটেইখিনি জিলাৰ পৰা আহিছে মেঘালয় অৰুণাচল নাগালেণ্ড ৱেষ্ট বেংগল এনেকে এইকেইখন ষ্টেটৰ পৰা আহিছে কিমান প্ৰতিযোগিতা অংশগ্ৰহণ কৰিব বাৰশ হৈছে হয় এদিনে চলিব এদিনে এদিনে এদিন যদিও যোৱাকালিৰ পৰা আহিছে মানুহখিনি যোৱাকালি বহুতেই আজিকালি টেণ্ট আনে টেণ্টত থাকে ঘৰৰ ভিতৰত ভাল আৰু এটা ধুনীয়া পৰিৱেশ নিশ্চয়কৈ মাছ মাৰিয়ে ঠাৰ বাহনখন লাভ কৰিব পাৰে আপোনালোকেও আৰু এনেধৰণে এতিয়া মাছ মাৰি মাছ যিটো সৰ্ববৃহৎ আচলতে যিটো ওজন সকলোতকৈ বেছি হ'ব সেই মাছটো যদি আপুনি লাভ কৰে তেতিয়াহ'লে আপুনি লাভ কৰিব এখন থাৰ বাহন সঁচাকৈ ভাবিবলৈ আচৰিত হ'লেও কিন্তু এয়া সত্য গোৱালপাৰা জিলাৰ দুনৈ নিকটৱৰ্তী ছট মাতীয়া চাৰিটাকৈ পুখুৰীত এই প্ৰতিযোগিতা অনুষ্ঠিত হৈছে আৰু অসমৰ ভিতৰতে এখন বৃহৎ প্ৰতিযোগিতা বুলি পৰিলক্ষিত হৈছে মাছ মৰাৰ ক্ষেত্ৰত আৰু এনেধৰণে উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যৰ পৰা প্ৰতিযোগী আহি উপস্থিত হৈছে আশা কেৱল মাছ ধৰিব আৰু লাভ কৰিব এখন বিলাসী বাহন